নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ BCA সকলৰ বিষয়ে। BCA মানে হ'ল বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্ট, যিসকল বিশেষকৈ SHG গোটৰ লগত জড়িত হৈ আছে। সেই SHG গোটৰ লগত জড়িত মহিলাসকলকে BCA হিচাপে নিযুক্তি দিয়া হয়। অৰ্থাৎ BCA হ'বলৈ তেওঁলোক SHG গোটৰ সদস্য হোৱাটো প্ৰথম চৰ্ত। এই BCA বা বিজনেছ কৰেছপণ্ডেণ্ট এজেণ্টে কি কাম কৰিব, কেনেকৈ তেওঁলোকে দৰমহা পাব, সেই সম্পৰ্কে মই কেইবাটাও ভিডিঅ' দি থৈছোঁ। গতিকে আপোনালোকে চেনেলৰ প্লে'লিষ্টত গৈ ভিডিঅ'সমূহ চাব পাৰে আৰু ডেছক্ৰিপশ্যন বক্সতো লিংক দিম, তাতো গৈ চাব পাৰে। এতিয়া চাওক, অসমৰ বিভিন্ন ব্লকত ইতিমধ্যে BCA নিযুক্তি দিয়া হৈছে। BCA হ'বৰ বাবে বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী পাছ লাগে, কম্পিউটাৰৰ নলেজ লাগে, সেইখিনি আপোনালোকে সকলোৱে গম পাইছে। আৰু এই BCA সকলক চিলেকশ্যন কৰি ইতিমধ্যে প্ৰশিক্ষণো দিয়া হৈছে। এতিয়া প্ৰশিক্ষণৰ অন্তত যিহেতু BCA সকলে এটা পৰীক্ষা দিব লাগে, সেই পৰীক্ষাটো হ'ল IIBF অৰ্থাৎ ইণ্ডিয়ান ইনষ্টিটিউট অফ বেংকিং এণ্ড ফাইনেন্স। বেংকিং এণ্ড ফাইনেন্সৰ লগত ৰিলেটেড এই IIBF পৰীক্ষাটো পাছ কৰাৰ পাছতহে BCA সকলে কাম আৰম্ভ কৰিব পাৰে। এতিয়া যিসকল BCA ইতিমধ্যে এই IIBF পৰীক্ষাটো পাছ কৰিছে, তেখেতসকলৰ বাবে আহিছে CSC চেণ্টাৰ। এতিয়া CSC চেণ্টাৰটো কি বা এই স্কিমখন কি, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। বহুতো BCA ইতিমধ্যে দ্বিধাগ্ৰস্ত হৈছে, যিহেতু BCA সকলক কোৱা হৈছে যে তেখেতসকলৰ নিজৰ যি পুঁজি, সেই পুঁজি ব্যৱহাৰ কৰি পেলাই তেখেতসকলে CSCটো খুলিব লাগিব আৰু কম্পিউটাৰৰ পৰা ধৰি সকলো বস্তু তেখেতসকলে নিজেই ক্ৰয় কৰিব লাগিব। অৰ্থাৎ CSC সকলক যিসকল BCA হ'ব, BCA সকলক ASRLMৰ ফালৰ পৰাই হওক বা অন্য ফালৰ পৰাই তেনেকুৱা ধৰণৰ কোনো সুবিধা দিয়া নহয়। গতিকে BCA সকলে নিজৰ পুঁজি খৰচ কৰি কামখিনি কৰিব লাগিব। যদিও BCA সকলক কেনেকৈ পুঁজি দিয়া হ'ব, যিহেতু BCA নিৰ্বাচিত হোৱাৰ পাছতে CIF ফাণ্ড BCA সকলে পায়। CIF হ'ল কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড। এই ফাণ্ড পোৱাৰ পাছত তেখেতসকলে সেই ফাণ্ড ব্যৱহাৰ কৰি পেলাই এই CSC তেওঁলোকে খুলিব পাৰে। এতিয়া CSC কি বা CSC খুলিলে কি লাভ হ'ব তেখেতসকলৰ, সেই সম্পৰ্কে তেখেতসকলক কিছু কথা আজি ভিডিঅ'টোৰ জৰিয়তে জনাব খুজিছোঁ। CSC স্কিমটো কি, আমি প্ৰথম আজি সেই সম্পৰ্কে চাই লওঁ। CSC মানে হ'ল কমন ছাৰ্ভিচ চেণ্টাৰ স্কিম। মিনিষ্ট্ৰী অফ ইলেক্ট্ৰনিক্স এণ্ড ইনফৰ্মেশ্যন টেকন'লজি, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এইখন স্কিম লৈছে। এইখন ডিজিটেল ইণ্ডিয়াৰ জৰিয়তে এই স্কিমখন গ্ৰহণ কৰা হৈছে। অৰ্থাৎ ভাৰতবৰ্ষত যি ডিজিটেল ইণ্ডিয়াৰ যি প্লেন গ্ৰহণ কৰা হৈছে, সেই যি পৰিকল্পনা কৰা হৈছে, সেই ডিজিটেল ইণ্ডিয়াৰ লগত জড়িত হ'ল CSC চেণ্টাৰটো। কমন ছাৰ্ভিচ কি আপোনালোকে চাওক। কমন ছাৰ্ভিচ চেণ্টাৰ স্কিম ইজ ওৱান অফ দ্য মিছন মুড প্ৰজেক্ট আণ্ডাৰ দ্য ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰেম। ডিজিটেল ইণ্ডিয়াৰ যি প্ৰগ্ৰেম বা যি অভিযান, সেই অভিযানৰে এটা গুৰুত্বপূৰ্ণ অভিযান হ'ল CSC চেণ্টাৰ স্কিম। এতিয়া CSC আৰ দ্য এচিছ পইণ্টছ ফৰ ডেলিভাৰী অফ এচেঞ্চিয়েল পাব্লিক ইউটিলিটি ছাৰ্ভিচেছ। ৰাজহুৱা যিবিলাক পাব্লিক ইউটিলিটি ছাৰ্ভিচেছ, ছ'চিয়েল ৱেলফেয়াৰ স্কিমছ, হেল্থ কেয়াৰ, ফাইনেন্সিয়েল এডুকেশ্যন এণ্ড এগ্ৰিকালচাৰ ছাৰ্ভিচেছ এপাৰ্ট ফ্ৰম হোষ্ট অফ B2C ছাৰ্ভিচ টু চিটিজেনছ in services to citizens in rural and remote areas of the country. It is a pan-India network catering to regional, geographic, linguistic and cultural diversity of the country, thus enabling the government's mandate of a socially, financially, a digitally inclusive society. It is how CSC center to attack খুব বহল পৰিসৰৰ চেণ্টাৰ। ডিজিটেল ইণ্ডিয়াৰ ভিতৰত যিহেতু এই স্কিমৰ ভিতৰত যিহেতু এখন স্কিম, এই স্কিমখনৰ জৰিয়তে কি কৰা হৈছে, এগ্ৰিকালচাৰ ছাৰ্ভিচৰ পৰা, উদ্যোগ খণ্ডৰ পৰা, শিক্ষা খণ্ডৰ পৰা, সকলো ধৰণৰ মানে স্বাস্থ্য খণ্ডলৈকে যিবিলাক সেৱা আছে, সেই সেৱাবিলাক কি হৈছে এই CSCৰ জৰিয়তে দিব পাৰি। CSC চেণ্টাৰৰ কাম কি কি, ছাৰ্ভিচেছ কি কি CSC চেণ্টাৰে দিয়ে চাওক। ছাৰ্ভিচেছ এতিয়া অৰ্থাৎ CSC এটাৰ ছাৰ্ভিচেছবোৰ কি কি, মানে সেৱাবিলাক কি কি। অৰ্থাৎ আমি যদি এটা CSC আৰম্ভ কৰোঁ, তেতিয়াহ'লে সেই CSCৰ জৰিয়তে আমি কি কি কাম কৰিব পাৰোঁ। এটা কথা মন কৰিব, যদি আমি এটা চেণ্টাৰ খোলোঁ, সেই চেণ্টাৰটোৰ লগত কিমান প্ৰজেক্ট জড়িত হৈ আছে, সেই কথাখিনি যেতিয়া আপোনালোকে জানিব, তেতিয়া আপোনালোকৰ মন যাব নিজৰ পুঁজি খৰচ কৰি হ'লেও CSC চেণ্টাৰটো আৰম্ভ কৰিবলৈ। যিহেতু CSC চেণ্টাৰটোৰ বাবে যি পুঁজি, সেই পুঁজি কিন্তু আপোনাক
ঋণ হিচাপে যিহেতু কমিউনিটি ইনভেষ্টমেণ্ট ফাণ্ড হিচাপে ভিঅ' বা CLFে আপোনাক যোগান ধৰিব। যিহেতু ভিঅ'ই যদি ধৰে তেতিয়াহ'লে 75 পইচাৰ সুদত আপুনি সেই ঋণ পাব, আৰু যদি CLFে ধৰে তেতিয়াহ'লে 50 পইচা সুদত পাব। গতিকে আপোনালোকে এই কামটো কৰিবলৈ আগবাঢ়িব পাৰে, যিহেতু ইয়াৰ ফিউচাৰটো যথেষ্ট বেছি হয়। কেনেকৈ হয় চাওক, ছাৰ্ভিচেছখিনি আপোনালোকে চালে গম পাব। গভাৰ্ণমেণ্ট টু চিটিজেনছ, অৰ্থাৎ চৰকাৰৰ পৰা নাগৰিকলৈ, এইটোক G2C বুলি কয়। G2C মিনছ গভাৰ্ণমেণ্ট টু চিটিজেনছ, চৰকাৰৰ পৰা নাগৰিকলৈ যিবিলাক সেৱা দিয়া হয় বা চৰকাৰে নাগৰিকৰ বাবে যিখিনি স্কিম ব্যৱহাৰ কৰে, সেই সকলো স্কিমৰ কাম কোনে কৰিবলৈ পায়? CSC চেণ্টাৰে কৰিবলৈ পায়। নেক্সট আহিলে বিজনেছ টু চিটিজেন, অৰ্থাৎ B2C। B2C মিনছ বিজনেছ টু চিটিজেন। এতিয়া এই ব্যৱসায় আৰু নাগৰিক এওঁলোকৰ মাজৰ যি সম্পৰ্ক, তেওঁলোক সকলোখিনি কোনে কৰিব? CSC চেণ্টাৰে কৰিব। নেক্সট আহিলে ফাইনেন্সিয়েল ইনক্লুজন, বিত্তীয় যিকোনো অন্তৰ্ভুক্তিকৰণৰ ক্ষেত্ৰত শিক্ষাৰ লগত জড়িত যিকোনো ধৰণৰ কাম, আমি ধৰি ল'লোঁ যিকোনো ধৰণৰ স্কলাৰশ্বিপৰ কাম, যিকোনো ধৰণৰ ফৰ্ম ফিল আপ, এই গোটেই কামখিনি কোনে কৰে? CSC চেণ্টাৰে কৰে। নেক্সট আহিলে কৃষিখণ্ডক লৈ যথেষ্টখিনি স্কিম চৰকাৰৰ হাতত থাকে। সেই স্কিমবিলাকৰ যিসকল বেনিফিচাৰী, সেই বেনিফিচাৰীসকলে যেতিয়া কাম কৰিবলগীয়া হয়, তেখেতসকলে যেতিয়া যিকোনো ধৰণৰ ফৰ্মৰ কাম কৰে, তেতিয়া সেই কামখিনি কোনে কৰে? CSC চেণ্টাৰে কৰে। নেক্সট আহিলে হেল্থ ছাৰ্ভিচেছ, স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত CSC চেণ্টাৰে যথেষ্টখিনি কাম কৰি দিব পাৰে। নেক্সট আহিলে ডিজিটাইজ ইণ্ডিয়া প্লেটফৰ্ম, ডিজিটাইজ ইণ্ডিয়া প্লেটফৰ্মৰ ক্ষেত্ৰত CSC চেণ্টাৰে যথেষ্ট বৰঙণি আগবঢ়ায়। নেক্সট আহিলে DigiPay, অৰ্থাৎ আমি ডিজিটেলি যিকোনো ধৰণৰ পে'মেণ্ট কৰাৰ ক্ষেত্ৰত CSC চেণ্টাৰে আপোনাক সহায় কৰিব পাৰে। যিহেতু CSC চেণ্টাৰটো আপোনাৰ ড'ৰ টু ড'ৰ যায় বা আপোনাৰ ঘৰৰ সন্মুখত থাকিব, ওচৰত থাকিব, আপুনি বেংকিং যিখিনি ফেচিলিটি, সেই সকলো ফেচিলিটি আপুনি CSC টোৰ পৰা পাব পাৰে। নেক্সট আহিলে ই-চাইন, এইটো এটা গুৰুত্বপূৰ্ণ বিষয় যে CSC চেণ্টাৰৰ বাদে ই-চাইনৰ ব্যৱস্থা কোনেও কৰিব নোৱাৰে। নেক্সট আহিলে NHRC, অৰ্থাৎ নেশ্যনেল হিউমেন ৰিচাৰ্চ যি চেণ্টাৰ বা মানৱ সম্পদৰ বিকাশ সম্পৰ্কত বিভিন্ন ধৰণৰ কাম কোনে কৰিব পাৰে? CSC চেণ্টাৰবিলাকে কৰিব পাৰে। গতিকে আপোনালোকে ছাৰ্ভিচখিনি যদি এবাৰ ভালকৈ লক্ষ্য কৰে, তেতিয়া দেখিব যে CSC চেণ্টাৰ এটাই কিমানখিনি কাম কৰিব পাৰে। কথাটো হয় যে প্ৰথম অৱস্থাত আপোনাৰ এনেকুৱা লাগিব যে এই কামটো আপুনি কৰিব নোৱাৰিবও পাৰে, যিহেতু কামটো কৰিবৰ বাবে আপুনি যথেষ্টখিনি পৰিশ্ৰম কৰিব লাগিব, নিজৰ পুঁজিও খৰচ কৰিব লাগিব আৰু কিছু ৰিস্ক ল'ব লাগিব। যিহেতু ব্যৱসায় এনেকুৱা নহয় যে ৰিস্ক নল'লে তাৰ পৰা প্ৰফিট আহে। গতিকে যিমানে ৰিস্ক ল'ব সিমানে আপুনি প্ৰফিট নিশ্চয় পাব। আৰু তাৰ লগত এটা কথা জড়িত আছে যে আমি জেনেৰেল এটা CSC খোলা আৰু SHGৰ জৰিয়তে বা ASRLMৰ আণ্ডাৰত এটা CSC খোলাৰ নিশ্চয় পাৰ্থক্য থাকিব। যিহেতু SHGৰ কামবিলাক CSCটোক ডাইৰেক্টলি দিয়া হ'ব। গতিকে CSC খোলা যিগৰাকী BCA হ'ব, তেওঁ নিশ্চয় তেওঁ নিশ্চিতভাৱে তেওঁ ইনকাম কৰাৰ সুবিধা পাবই, যিহেতু তেওঁক নিৰ্বাচিত কৰি পঠিওৱা হ'ব। গতিকে প্ৰথম অৱস্থাত অকণমান প্ৰক্ৰিয়াটো জটিল যেন লাগিলেও আপোনালোকে যদি ডিজিটেল প্ৰক্ৰিয়াটো সম্পূৰ্ণভাৱে আয়ত্ব কৰিব পাৰিছে, তেতিয়াহ'লে আপোনালোকে CSC চেণ্টাৰটো আৰম্ভ কৰিব পাৰে। আজিলৈ ইমানেই। ভিডিঅ'টোৰ পৰা যদি আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব। ধন্যবাদ।